বন্ধুসকল স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ আৰু আজি এই ভিডিঅ'ত আপোনালোকক জনাম আপোনালোকে যদি ইউটিউব চেনেল খুলিব বিচাৰিছে তো কি চেনেল খুলিব কোনটো কেটেগৰীৰ চেনেল খুলিব কিন্তু আপোনালোকে এইখিনিতে কৈ থওঁ বহুত দিনৰ মূৰত ভিডিঅ' লৈ আহিছোঁ কাৰণটো হৈছে মোৰ চেনেলটো ডিলেট হৈছিলে আৰু ডিলেট হোৱাৰ পিছত ৰিকভাৰ কৰিব পৰা নাছিলোঁ তাৰ কাৰণে ইমান দিন ভিডিঅ' অহা নাছিলে আৰু ফাইনেলি দুদিন আগতে মই ৰিকভাৰ কৰিলোঁ সেইকাৰণে আজি পুনৰ ভিডিঅ' লৈ আহিছোঁ আৰু আজিৰ পৰা আপোনালোকে কণ্টিনিউ ভিডিঅ' পাই থাকিব তো আজিৰ এই ভিডিঅ' আপোনালোকক জনাম যে আপোনালোকে যদি ইউটিউব চেনেল খুলিম বুলি ভাবিছে কোনটো কেটেগৰীৰ চেনেল খুলিলে বেছি ভাল হ'ব সেই বিষয়ে ডিছকাছ কৰিম আৰু যদি আপুনি বিচাৰে খুলি ল'ব পাৰে তো পোনপ্ৰথমে আপোনালোকক জনাব বিচাৰিছোঁ যিহেতু আজিকালি বৰ্তমান সময়ত সকলোৰে ব্লগ চেনেল আছে কিন্তু ব্লগ চেনেলত ইমান টপিক ভাইৰেল নহয় এশৰ ভিতৰত প্ৰায়ভাগ দুই এজনৰহে ভাইৰেল হয় তো সেইকাৰণে আপোনালোকে ব্লগ চেনেলত বহুত দিন লাগিব গ্ৰ' হওঁতে বা আপোনাৰ চেনেলটো মনিটাইজ হওঁতে আৰু আৰ্নিংটো বাঢ়ি দিয়ক কিন্তু আপোনালোকে যদি সোনকালে আৰ্নিং কৰিব বিচাৰে বা সোনকালে মনিটাইজ কৰি মানে ক্ৰাইটেৰিয়া কমপ্লিট কৰি ইউটিউবৰ যিটো নেকি ক্ৰাইটেৰিয়া সেইটো সম্পূৰ্ণ সোনকালে কমপ্লিট কৰি আৰ্নিং কৰিব বিচাৰে অৰ্থাৎ পইচা পাম বুলি ভাবিছে তেনেহ'লে আপোনালোকে এনেকুৱা চেনেল খুলিব যিবিলাক চেনেল নেকি সোনকালে গ্ৰ' হোৱাৰ চান্স থাকে যদি আপোনালোকে নতুন এনেকুৱা চেনেল খোলক যিটো চেনেলত সোনকালে আৰ্নিং হ'ব পাৰে দুটা পইণ্ট দিম আপোনালোকক তেনেকুৱা চেনেল খোলাৰ কাৰণে কেটেগৰীৰ চেনেল অৰ্থাৎ আপোনালোকে এটা হৈছে কুকিং কেটেগৰী যিটো নেকি কিবা কিবি বনোৱা মেলা কৰে নহয় জানো ধৰি লওক কোনোবা কেক বনায় বিস্কিট বনায় ব্ৰেড বনায় বিভিন্ন ধৰণৰ বা আচাৰ বনায় মাংস চিকেন মটন যিকোনো নহয় জানো তেনেকুৱা চেনেল বনাওক তেনেকুৱা চেনেলত সোনকালে আৰ্নিং হোৱাৰ চান্স থাকে কাৰণ ভিডিঅ' সোনকালে ভাইৰেল হয় আপোনালোকে যদি ইউটিউবত চাৰ্চ কৰি চাই কুকিং চেনেল বুলি চাওক কিমান ভিডিঅ' পাব সকলোৰে ভিডিঅ'ত মানে ঢেৰ ভিউজ আছে বহুত ভিউজ আহিছে মানে ভিউজ কম নাইয়ে মানে তো তেনে ক্ষেত্ৰত তেনেকুৱা চেনেল বনালে সোনকালে গ্ৰ' হোৱাৰ চান্স থাকে আৰু 2 নম্বৰটো হৈছে কাৰ্টুন চেনেল যিবিলাক নেকি সৰু ল'ৰা ছোৱালীয়ে চায় তেনেকুৱা কাৰ্টুন চেনেল বনাওক এতিয়া বহুতে ক'ব পাৰে যে কাৰ্টুন ভিডিঅ' কেনেকৈ বনাবতো নাজানোৱে নহয় ভিডিঅ'টো কেনেকৈ এডিটিং কৰিব লাগিব কেনেকৈ ক'ৰ পৰা কেনেকৈ বনাব লাগিব সেইটো নাজানো বুলি ভাবিছে কিন্তু আপোনালোকক কাৰ্টুন ভিডিঅ' সম্পূৰ্ণ এটা বনাই দেখুৱাম মানে অকণমান দেখুৱাম আৰু আপোনালোকক প্ৰচেছটো দেখুৱাম কেনেকৈ কাৰ্টুন ভিডিঅ'টো বনাব লাগিব তো বলক মই মোবাইল স্ক্ৰীনত গৈ দেখুৱাই আছোঁ আপোনালোকে যিকোনো এটা এপ ডাউনলোড কৰিব যদি আপোনালোকে ক্ৰমা টুলছ ডাউনলোড কৰিব বিচাৰে প্লে ষ্ট'ৰত পাই যাব এইটো ক্ৰমা টুলছ ইয়াৰ পৰা আপোনালোকে কাৰ্টুন ভিডিঅ' বনাব পাৰিব দেখিছে নহয় এনেকুৱা ধৰণৰ কাৰ্টুন ভিডিঅ' ইয়াৰ পৰা আপোনালোকে বনাব পাৰে তো মই অকণমান আপোনাক দেখুৱাইছোঁ তো দেখিছে নহয় ইয়াত কেৰেক্টাৰ আছে তো ইয়াৰ পৰাও বনাব পাৰে অ'কে কৰি দিব এনেকৈ আপুনি যদি ইয়াৰ পৰা যদি কেৰেক্টাৰবিলাক গুচাব বিচাৰে ধৰি লওক এই চুৰেল যিজনী নেকি চুৰেল আছে চুৰেলজনী যদি গুচাব খোজে তো ইয়াতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে ছাইডৰ এটা পুতলা নিচিনা অপশ্যন পাইছে তো এই অপশ্যনটো ইয়াতে আপোনালোকে ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত আহিব চুৰেলজনী আছে নহয় ইয়াত আপোনালোকে নন কৰি দিব নন কৰাৰ লগে লগে এইটো গুচি গ'ল আপোনালোকে দেখিছে নহয় অ'কে কৰি দিব গুচি গ'ল দেখিছে নহয় ঠিক তেনেকৈ ইয়াৰ পৰা অগা পিছা কৰিবলৈ হ'লে এই মুভ অপশ্যনটোত এনেকৈ ক্লিক কৰিলে অগা পিছা কৰিব তো এনেকৈ আপোনালোকে ইয়াত বনাব পাৰে কিন্তু আপোনালোকক বেষ্ট বনাবৰ কাৰণে কাৰ্টুন ভিডিঅ' বনাবৰ কাৰণে মই অপশ্যন এটা দিম সেইটো হৈছে ইয়াৰ পৰা বেক গৈছোঁ মই পুনৰ ইয়াত পাব আপোনালোকে টুইন ক্ৰাফ্ট এয়াও আপোনালোকে এই এপটো সহজে পাব আপোনালোকে প্লে ষ্ট'ৰত উপলব্ধ হৈ আছে তো আপোনালোকে টুইন ক্ৰাফ্ট এপটো ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত অ'পেন কৰিব যিহেতু মোৰ অলৰেডি ডাউনলোড আছে নহয় জানো তো মই অ'পেন কৰি আছোঁ অকণমান সময় ৱেইট কৰিব লাগিব তাৰ কাৰণে তো দেখিছে নহয় এনেকুৱা টুইন ক্ৰাফ্ট এপটোত অ'পেন হ'ব প্ৰথমতে তাৰপিছত ইয়াত অকণমান সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত আপোনালোকে মই ৱেইট কৰি দিছোঁ তো ইয়াতে আপোনালোকে মান্থলি নতুবা ইয়াৰলি পাৰ্চেছ কৰি ল'ব পাৰে ফিচাৰ্ছখিনি পাবৰ কাৰণে তো মই ফ্ৰীকৈ দেখুৱাম আপোনালোকক তো ইয়াত ক্ৰছ চিনটোত ক্লিক কৰি দিলোঁ ইয়াতো ক্ৰছ চিনটোত ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ পিছত ইয়াত দেখিছে নহয় আপোনালোকে প্লাছ চিনটোত ক্লিক কৰি দিব আৰু কোনটো ফ্ৰেমত আপোনালোকে ভিডিঅ'টো বনাব বিচাৰে বনাব পাৰে ইউটিউব ভিডিঅ'ৰ কাৰণে আপোনালোকে মাজৰ অপশ্যনটো চিলেক্ট কৰি ল'ব মই কৰি ল'লোঁ ইয়াত ক্লিক কৰি দিছোঁ ক্লিক কৰাৰ লগে লগে মোৰ ওচৰত অকণমান সময় ৱেইট কৰিবলৈ কৈছে তো মই ৱেইট কৰি দিছোঁ আপোনালোকে ৱেইট কৰিব ৱেইট কৰাৰ পিছত ইয়াতে দেখিছে নহয় এনেকুৱা অপশ্যন আহিছে তো ইয়াতে যিমানবোৰ ষ্টাৰ দেখিছে নহয় ইয়াত ষ্টাৰ আছে ইয়াতে ষ্টাৰ আছে ইয়াতে ষ্টাৰ আছে এইখিনি হৈছে যিমান ষ্টাৰ থাকিব যিকোনো অপশ্যন সেইটো আপোনালোকে পাৰ্চেছ কৰিব লাগিব আৰু যিমানবোৰত ষ্টাৰ নাথাকিব সেইবোৰ আপোনালোকে ফ্ৰীকৈ ইউজ কৰিব পাৰিব তো দেখিছে নহয় ইয়াতে মই ফ্ৰীকৈ এটা ইউজ কৰিম এই ৰাস্তাটো মই লৈছোঁ যেনিবা নহয় জানো ইয়াত ক্লিক কৰি দিলোঁ অ'কে কৰি দিলোঁ কেৰেক্টাৰখিনি আহিলে এতিয়া ইয়াতো যিমানবোৰ ষ্টাৰ আছে সেইখিনি আপুনি পাৰ্চেছ কৰিব লাগিব আৰু যিবিলাক ফ্ৰী আছে সেইবিলাকত কোনো ষ্টাৰ মাৰ্ক নাই ধৰি লওক আপোনালোকে এই পেটুৱাজনৰ ষ্টাৰ মাৰ্ক নাই নহয় জানো তো এইটো মই চিলেক্ট কৰি দিলোঁ এটা তাৰপিছত অকণমান তলত চাইছোঁ এই যিটো নেকি লাখতি লোৱা বুঢ়াজন দেখিছে নহয় এইটো ফ্ৰী হয় তো মই ইয়াতে ক্লিক কৰি দিলোঁ এই দুটা কেৰেক্টাৰ ল'লোঁ যেনিবা নহয় জানো আপোনালোকক এক্সাম্পল দেখুৱাবৰ কাৰণে তো নেক্সট কৰি দিছোঁ নেক্সট কৰাৰ পিছত ইয়াত এইটো কেনচেলটোত ক্লিক কৰি দিলোঁ তাৰপিছত ইয়াত দেখিছে দুজনে ইয়াত আছে
তো দুজনে ধৰি লওক কথা পাতিব লাগিব নহয় জানো কথা পাতিবলৈ হ'লে আপোনালোকে এইটো যিটো নেকি স্পীকাৰ অপশ্যন দেখিছে নহয় পেটুৱাজনৰ ওপৰত মূৰৰ ওপৰত ৰাখিছোঁ মই এইটো ইয়াত স্পীকাৰটোত ক্লিক কৰিলে এখেতে কথা পাতিব আৰু যদি মই এই ছাইডটোত এই স্পীকাৰটোত ক্লিক কৰোঁ এখেতে কথা পাতিব আৰু কথা পতাৰ লগে লগে মানে মুখৰ লিপচিংবিলাকো হৈ যাব তো আপোনালোকক মই অকণমান দেখুৱাইছোঁ যেনে মই ইয়াক কথা পাতিব বিচাৰিছোঁ নহয় জানো পেটুৱাজনে এখেতৰ লগত কথা পাতিব তাৰপিছত এনেকৈ ষ্টপ কৰি দিব ষ্টপ কৰাৰ পিছত আপোনালোকে ইয়াত ভইচটো মিলাবৰ কাৰণে এই ছেটিং অপশ্যনটোত ক্লিক কৰিব পাৰে ছেটিং অপশ্যনটোত ক্লিক কৰিলে আপোনালোকে যিটো নেকি ছেটিং অপশ্যন ইয়াত ক্লিক কৰিলে আপোনালোকৰ পিচ এটা ছাইডত আহিব এটা ছাইডত টেম্পো আহিব তো আপোনালোকে চাউণ্ডটো বনাই ল'ব পাৰিব আৰু যদি আপোনাৰ ভাল লগা নাই তেনেহ'লে ইয়াত ডিলেট অপশ্যনটো আছে ডিলেট অপশ্যনটোত ক্লিক কৰি পুনৰ চাউণ্ডটো ৰেকৰ্ড কৰি ল'ব আৰু যদি সেইটোৱে থাকিব বুলি বিচাৰিছে তেনেহ'লে আপোনালোকে ছেভ কৰি দিব সেইটো থাকি যাব তাৰপিছত যেনিবা মই এইটো ঠিকে আছে মই এইটো ছেভ কৰি দিছোঁ ছেভ কৰি দিলোঁ এতিয়া নেক্সট ফ্ৰেম আহিলে এইজনে কথা পাতিব যদি বিচাৰিছে তেনেহ'লে ইয়াত এই অপশ্যনটোত ক্লিক কৰি দিব ইয়াত তেখেতক তাৰপিছত এইটো এনেকৈ যদি বিচাৰে শুদ্ধ কৰি দিব ইয়াত ছেভ কৰি দিব মই ছেভ কৰি দিলোঁ তাৰপিছত হেৰি ডাঙৰীয়া কলৈ যাব ওলালেনো আপুনি নহয় ডাঙৰীয়া মই এনে অকণমান ফুৰিবলৈ আহিছোঁ কিমাননো ঘৰতে সোমাই থাকিম এই অপশ্যনটোৰ ওপৰত ক্লিক কৰি দিব তাৰপিছত ইয়াত আপোনালোকে ৰ'টেট কৰিব বিচাৰিলেও কৰিব পাৰে ধৰি লওক মই ৰ'টেট অপশ্যনটোত অকণমান ক্লিক কৰি দিলোঁ নহয় জানো এতিয়া এখেতৰ হাতটো দাঙিব খুজিলে হাতটো দাঙিব পাৰে বা যিকোনো মুভিং কৰিব খুজিলেও পাৰে দেখিছে নহয় এনেকৈ বা এইটো ছেভ কৰি দিলোঁ এইটো অ'কে কৰি দিলোঁ এখেতৰ তাত ক্লিক কৰি দিলোঁ স্কেলটোত ক্লিক কৰিলোঁ তাৰপিছত এই হাতটো অকণমান এনেকৈ লৰাও অকণমান এনেকৈ কৰিব বিচাৰিছে নহয় জানো তো এনেকৈ কৰিব পাৰে ইচ্ছা যি কৰিব বা মূৰটো ঘূৰাব খুজিছে ঘূৰাব পাৰে এনেকৈ দেখিছে নহয় তেনেকৈ বা বহিব খুজিছে বহিব পাৰে শুব খুজিছে শুব পাৰে যি কৰিব বিচাৰে সেইটোৱে কৰিব পাৰিব আপোনালোকে তো এতিয়া গম পালে এইখিনি ডান কৰি দিলোঁ এতিয়া গুচি যাব বিচাৰিছে নহয় জানো তো ইজনক এনেকৈ লৈ যাব ইজনক এনেকৈ লৈ আহিব তো এনেকৈ আপোনালোকে কৰিব পাৰে গোটেই অপশ্যনখিনি তাৰপাছত মিউজিক এড কৰিব খুজিলেও কৰিব পাৰে কিন্তু আপোনালোকে প্ৰায়ভাগ এডিটিং যিটো নেকি এপ থাকে ধৰি লওক কাইন মাষ্টাৰ পাৱাৰ ডাইৰেক্টৰ কেপ কাৰ্ট য'তে কৰিব বিচাৰে তাতে কৰিব পাৰে তাত গৈ আপোনালোকে মিউজিকবিলাক দিলে বেছি ভাল হয় মোৰ বোধেৰে মানে তো তাৰপিছত আপোনালোকে ভিডিঅ'টো কমপ্লিট হোৱাৰ পিছত আপোনালোকে ওপৰত যিটো নেকি এক্সপৰ্ট অপশ্যন আছে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ লগে লগে অকণমান সময় ৱেইট কৰিব তো ইয়াতে আপোনালোকে যদি পাৰচেছ কৰে তো তেনেহ'লে আপোনাৰ যিটো নেকি ৱাটাৰমাৰ্ক সেইটো গুচি যাব টুইনক্ৰাফ্ট ৱাটাৰমাৰ্কটো ৰিমুভ অপশ্যন আছে ইয়াত আৰু নতুবা আপোনালোকে পষ্ট অন টুইনক্ৰাফ্ট এইটো যদি অফ কৰিব খোজে তো এনেকৈ অফ কৰিব পাৰে তাৰপিছত আপোনালোকে তলত যিটো এক্সপৰ্ট দেখিছে নহয় ইয়াত ক্লিক কৰি দিব এক্সপৰ্ট ক্লিক কৰাৰ লগে লগে অকণমান সময় ৱেইট কৰিব এইটো লোডিং হৈ আছে দেখিছে নহয় এইটো ছেভ হৈ যাব মানে আমাৰ যিটো নেকি মুভি অৰ্থাৎ ভিডিঅ' সেইটো ছেভ হৈ যাব তো অকণমান সময় ৱেইট কৰিব তো দেখিছে নহয় এনেকৈ কমপ্লিট হৈছে তো অকণমান সময় ৱেইট কৰিব লাগিব কমপ্লিট হৈ গ'ল তো এতিয়া আপোনালোকে শ্বেয়াৰ কৰিব খুজিলে শ্বেয়াৰ কৰিব পাৰে নতুবা আপোনালোকে ছেভ টু গেলেৰী কৰিব খুজিলে কৰিব পাৰে তো মই ছেভ টু গেলেৰী কৰি দিছোঁ তো ইয়াতে অ'কে কৰি দিছোঁ আৰু এই ভিডিঅ'টো সম্পূৰ্ণ মোৰ গেলেৰীত ছেভ হৈ আছে বলক মই আপোনালোকক গেলেৰীত গৈ দেখুৱাই আছোঁ এতিয়া অ'কে কৰি দিলোঁ অ'কে কৰাৰ লগে লগে চাওক এই ভিডিঅ'টো মই অকণমান দেখুৱাইছিলোঁ আপোনালোকক ইয়াত গেলেৰীত ছেভ হৈ আছে হেৰি ডাঙৰীয়া কলৈ যাব ওলালেনো আপুনি নহয় ডাঙৰীয়া মই এনে অকণমান ফুৰিবলৈ আহিছোঁ কিমাননো ঘৰতে সোমাই থাকিম তো দেখিলে নহয় আপোনালোকে এনেধৰণে আপোনালোকে সহজে কাৰ্টুন ভিডিঅ' বনাব পাৰিব যিকোনো কেৰেক্টাৰৰ ভিডিঅ' বনাব পাৰিব আপোনালোকে যদি বনাব বিচাৰিছে আৰু যদি ভিডিঅ'টো চাই কিবা ভাল পাইছে তেনেহ'লে লাইক কৰি দিব আৰু যদি কিবা বুজি পোৱা নাই কেনেকৈ বনাব লাগিব বা সম্পূৰ্ণ বুজি পোৱা নাই তেনেহ'লে কমেণ্ট কৰিবলৈ নাপাহৰিব তো এটা নতুন টপিকৰ সৈতে পুনৰ লগ পাম জয় আই অসম